অৱসৰ ল'লে ক্ৰিষ্টিয়ানো ৰোনাল্ডোই। ইউৰোকাপৰ পৰা অৱসৰ CR7ৰ। সোমবাৰে জাৰ্মানীত অনুষ্ঠিত হোৱা ইউৰোকাপৰ ৰোমাঞ্চকৰ মেচত শ্লোভনিয়াক ট্ৰাইবেকাৰত পৰাস্ত কৰি ইউৰোকাপৰ কোৱাৰ্টাৰ ফাইনেলত প্ৰৱেশ পৰ্তুগালৰ। মেচৰ শেষত ৰোনাল্ডোৱে ঘোষণা কৰিলে, এয়াই মোৰ শেষ ইউৰোকাপ। উল্লেখ্য যে জাৰ্মানীৰ ফ্ৰেংকফুৰ্ট ষ্টেডিয়ামত পৰ্তুগাল আৰু শ্লোভনিয়াৰ অনুষ্ঠিত মেচৰ নিৰ্ধাৰিত 90 মিনিট গলশূন্যভাৱে শেষ কৰা হয়। পৰৱৰ্তী সময়ত খেলৰ অতিৰিক্ত সময়তো কোনো এটা দলে গ'ল কৰিবলৈ সক্ষম নহল। মেচৰ অতিৰিক্ত সময়ত পেনাল্টি শ্বুট পৰ্তুগালে লাভ কৰে যদিও পেনাল্টি মিছ কৰে 5 বাৰৰ বেলেণ্টি আৰু বিজয়ী ৰোনাল্ডোই। লগে লগে কান্দনত ভাগি পৰে CR7। হাতেৰে মুখ ঢাকি খেলপথাৰতে হুক হুকাই কান্দিলে ৰোনাল্ডোৱে। সতীৰ্থ খেলুৱৈয়ে আহি সান্তনা দিলেও কান্দন কমা নাছিল ৰোনাল্ডোৰ। কান্দি কান্দি ষ্টেডিয়ামত বহি থকা সমৰ্থকক হাতযোৰ কৰি ক্ষমা পৰ্তুগালৰ অধিনায়কগৰাকীৰ। গেলেৰীত বহি থকা ৰোনাল্ডোৰ মাতৃৰ চকুতো দেখা গ'ল চকুপানী। মেচৰ শেষত অশ্ৰুসিক্ত নয়নেৰে বিশ্ব ফুটবলৰ অন্যতম শ্ৰেষ্ঠ ফুটবলাৰ ৰোনাল্ডোৰ ঘোষণা, এয়াই মোৰ শেষ ইউৰোকাপ। ইয়াক লৈ কোনো সন্দেহ নাই, তাৰ বাবে মই আৱেগিক হোৱা নাই। সমৰ্থক আৰু পৰিয়ালৰ সমৰ্থনে মোক আপ্লুত কৰিছে। অসাধাৰণ ব্যক্তিত্ব, ৰেকৰ্ড ব্ৰেকিং কৃতিত্বৰ অধিকাৰী বিশ্ব ফুটবলৰ ইতিহাসৰ অন্যতম নিপুণ ফুটবলাৰ ৰোনাল্ডোৰ ইউৰোকাপৰ পৰা অৱসৰৰ ঘোষণাই হৃদয় ভাগিছে কোটি কোটি অনুৰাগীৰ। স্পৰ্ট ডেস্ক ৰিপৰ্ট, প্ৰথম খবৰ।